এই সকল মই প্ৰণামী বৈশ্য আজি আপোনালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি মই এটা অনুষ্ঠানত গৈ আছোঁ, তাতে কি কি হয় কি কি কৰিম আপোনালোকক সকলো দেখাম। আহকচোন, বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। আছোঁ এতিয়া, মোৰ লগত মোৰ ছোৱালীও আহিছে। নিজিত কারণ রূপে প্রকাশিয়া সন্ত পুনশ প্রণাম হেন প্রভু ভগব ভাগবত সুধিবৰ কাৰণে দেখিছে বেমাৰ তথাপিতো আহিছে তেখেতে। এখন জ্যেষ্ঠ আইসকল আহিছে। মন্ত কৃষ্ণৰায় সূৰ্যয়াছে যত প্ৰকৃতি কহন্ত যাৱে স্তুতি হমাপ। আমাৰ এই এনেকুৱা অনুষ্ঠানবিলাক শুনি আপোনালোকে কেনে পায় বা কমেণ্ট কৰি জনাবচোন। প্ৰভু ভগৱান আইগৰাকীয়ে ইমান ধুনীয়াকৈ বুজাই দিছে, বহুত ভাল লাগিছে নহয় জানো। তো এনেকুৱা বুজাই দিব পৰা ভগৱানে তেখেতক শক্তি দিছে। তো তেখেতক দীৰ্ঘায়ু কামনা কৰিলোঁ। সদায় এনেকৈ যাতে আমাৰ ভাগৱত লগত কৰি দিব পাৰে। কিন্তু অগস্ত মুনিখিনি মানে হেৰিৰ কাৰণেহে তেওঁ বিচলিত হৈ গ'ল। তেওঁ যেতিয়া মানে তেওঁ মাধৱক ধ্যান কৰি নাছিল, বৈষ্ণৱ তেওঁ আশ্ৰম পাতি লৈছিল নিজৰ হেৰিত। আশ্ৰম পাতি লৈ কিনে সেইদিনা কৈছোঁ এই কথাখিনি, আশ্ৰমত তাৰমানে মাধৱকে মানে হেৰি কৰি আছে, ধ্যান কৰি আছে, মগ্ন হৈ আছে। থাকোঁতে সেই যি অগস্ত ঋষিয়ে আহি তেওঁৰ ভাৱটো হ'ল কি, এওঁ তাৰমানে যেতিয়া মাধৱক হেৰি আছে একান্ত মনে যোনে চিন্তা কৰিব, কাষত যিমানে যি নহওক সেইটো মন নকৰে আৰু। কিন্তু অগস্তমুনি আৰু ভুল বুজিলে, এওঁৰ মানে পশুৰ নিচিনা আচৰণ কৰিছে। হাতী যেনেকৈ পিছলৈ ঘূৰি নাচে, হাতীটো আগত দেখি যাই থাকিলে যায়ে থাকে, পিছত কিমান ল'ৰা ছোৱালী কিৰিলি পাৰি থাকে কিছুমানে হাতী দেখিলে কত মানে ঘূৰি নাচোই নাহে। তেওঁ মই হাতীৰ নিচিনা আচৰণ কৰিছ, পশুৰ নিচিনা, তেনেহ'লে তুমি হাতীয়ে মানে এই গজ হৈয়ে থাকা, তেওঁ অভিশাপ দিলা। গতিকে এই অভিশাপটোৰো কি, মই মানে তেওঁ মনতে ভাবছি আৰু, গতিকে মোৰ এখিনি প্ৰাপ্যই, মোৰো তেওঁ তো হেৰি নকৰিলোঁ। কিন্তু নকৰিলেতো কি, কাক ভাবি আছিল, মাধৱকে ভাবি আছিল। সেইকাৰণে মাধৱে পুনৰ আৰু তাৰমানে মাধৱে তেওঁক উদ্ধাৰ কৰিব। আৰু সেই ভাৱটো লগে লগে মনত আহি গ'ল না, যেতিয়া মনত ভাবলাক ভাবলে আগৰ হেৰিটো মনত পৰি গৈছে। গতিকে এতিয়া মাধৱে তেওঁক উদ্ধাৰ কৰিব আৰু মাধৱক সেইকাৰণে স্তুতি কৰি থাকোঁতে এইটা মা হেৰিৰ বলত এটা মা দেখা দিব। নমো নমো মোক গোপাল শরণ ভনে ভোলা রাম রাম কৃষ্ণ শঙ্কর গুরু হরি রাম। স্থলীৰ আই সমস্ত আমি ভাগৱতী কীৰ্তন কৰোঁতে এখনে ভগৱানে মোৰ সংসাৰে বাক্যে বছৰে সমস্ত অপৰাধ হৈছে, সেয়েহে আমি আপোনালোকৰ শ্ৰীচৰণত ভগৱন্তৰ শ্ৰীচৰণত গুৰুজনাৰ শ্ৰীচৰণত আমি মহাপুৰুষ মাধৱদেৱৰ এজোপা ঘকাৰে সেৱা লৈছোঁ। আপোনালোকে ক্ষমা কৰিলে ভগৱন্তে ক্ষমা কৰিলে। এতিয়া গৃহস্থৰ সেৱা ল'ব। হে প্ৰভু ভগৱন্ত জানে আদিন্ত, আমাৰ এই গৃহস্থ বাপ আইগৰাকীয়ে উত্তম সভাৰে সেৱা ধৰিছে, প্ৰভু ভগৱন্ত চৰণত সেৱা ধৰিছে। তেওঁলোকৰ আজি শনিবাৰীয়া সাপ্তাহিক অনুষ্ঠান ভাগি আজি মঙলবাৰতে এই তাৰিখতে আয়োজন কৰি আমাক বাপ বন্ধক আইমাতৃয়ে সমস্তক মাতি আনিছে আৰু প্ৰভু ভগৱন্তৰ চৰণত এভাগী শৰাই আগবঢ়াইছে। সেই শৰাই ভাগি
আগবঢ়োৱাতেও তেওঁৰ দৈব্য ভঁৰালৰে বস্তু ক্ৰয় বিক্ৰয় কৰি আনি পুনৰ সেই প্ৰভু ভগৱন্তৰ চৰণত অৰ্পণ কৰিছে। তাতো থতে পাকলতে অনেক দশ অপৰাধ হ'ব পাৰে, সকলো অপৰাধক অন্য অপৰাধ কৰি গুৰু দেহ নাম ভকত চাৰিটি বস্তুত প্ৰসন্ন হৈ বিষ্ণু চৰণত অৰ্পিত হওক আৰু এই অৰ্পিত বস্তুখিনিৰ ফল বহুকাল গোবিন্দে ৰক্ষা কৰক। কি দিব যাদৱৰাই, কি দিব মাধৱৰাই, গোটেই বিশ্ব ব্ৰহ্মাণ্ডখন তোমাতে পাই তোমাৰ গুণত তুমি সন্তুষ্ট হৈ যুৱ কৰা পৰিত্ৰাণ। আৰু আমি ভকত বান্ধৱ আই মাতৃ সমস্তেও তেওঁলোকৰ কুশলৰে উঠে এটি ঘোষাৰে হৰিধ্বনি কৰিছোঁ। আই ইডলিটো যে বনাইছে কেনেকে বনাইছে নে এবাৰ কৈ দিয়কচোন। মই তাতে উৰৰ দালি দিছোঁ আৰু চাউল মিক্সিত পিছি, বাহিৰত কিন্তু ইয়াত নাৰিকল আৰু চেনি নিদিয়ে, মই আৰু ইয়াত চম্বা নাই নে সেইকাৰণে ইয়াত নাৰিকল আৰু চেনিও দিছোঁ অকণমান। ধুনীয়াকৈ বনাইছে, মই সেইকাৰণে আপোনালোকে কেনেকে বনাইছে কি কি কৰিছে মই সেইকাৰণে দেখাইছোঁ। আমি আইৰ বাসগৃহত আহিছোঁ, আইৰ নাম গীতা। নমস্কাৰ, গীতা ৰাণী ৰাজ গীতা ৰাণী ৰাজবংশী হয়। তো আহি ভাল লাগিছে। এতিয়া কি কৰি আছে আই? এতিয়া মানে চাহৰ যোগাৰ কৰি আছে। আইৰ লগত কোনে হেল্প কৰিছে, আইৰ নামটো কৈ দিয়কচোন অকণমান। নমিতাই হয় নেকি? মই কি কি বনাইছে মই দেখাম বাৰু প্লেটখন। আগতে মই আইকেইজনীক চিনাকি কৰি দিছোঁ আৰু এইটো আই, এইটো আই বোলে মোৰ ভিডিঅ' চাই ভাল লাগে বোলে। কেনেকুৱা লাগে মোৰ ভিডিঅ' চাই? বেয়া লাগিছে, আমি চাইছোঁ, চাৰ্চ কৰি কৰি পেলাই চাইছোঁ, প্ৰথমতে চিনি পোৱা নাই, তাৰপাছত চাৰ্চ কৰি পেলাই ওলাই পেলাই চাইছোঁ, বিৰাটেই ভাল লাগিছে। থেংক ইউ, এনেকুৱা কমেণ্ট পালে ভাল লাগে। আপোনাকো ধন্যবাদ, ইমান ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক দি আছে, চাই আছোঁ, ট্ৰাই কৰি আছোঁ ন। এতিয়া কি বনাইছে কি কি দিব এতিয়া আমাৰ চাহৰ লগত মই দেখাই আছোঁ। ধুনীয়াকৈ সজাইছে, আমাৰ নন বোৱাৰী আহি কিনে এইখিনি হেল্প কৰিছে, ভাল লাগিছে। ইমান ধুনীয়াকৈ পিঠাটো ঘৰতে বনাইছে, গোটেই বনাইছে, কেইকেইটা বাহিৰত চাওক। এতিয়া এনেকৈ হেল্প কৰি আছে। আৰু বাপৰ নাম কিন্তু পশুপতী, পশুপতী ৰাজবংশী। মই আপোনালোকক চিনাকি কৰি দিম বাৰু। এইটো আই, আই ধুনীয়া ঘৰ বান্ধিছে, দেখিছে ভাল লাগিছে। আজি প্ৰথম আহিছোঁ মই আইৰ আইৰ বাসগৃহত। এতিয়া লাষ্টৰ সেৱা হয়, আইসকল আমি আমাক এতিয়া বিদায় দিব, সেইকাৰণে গৃহস্থৰ এটা সেৱা লয়। এতিয়া এখেতে এখেতসকলে গৃহস্থৰ সেৱা লৈ আছে। আপোনালোকে এই ভিডিঅ'টো মোৰ চাই কেনেকুৱা পাইছে জনাব, কমেণ্ট কৰিব আৰু লাইক কৰিব যদি ভাল পাইছে, আৰু যদি আপোনালোকৰ কিবা অকণমান হ'লেও উপকৃত কৰা বুলি ভাবিছে এই ভিডিঅ'টোৰ জৰিয়তে, তো মোক আগুৱাই যোৱাত সহায় কৰিব, তো এটা ছাবস্ক্ৰাইব কৰি মোক মনোবল বঢ়াব। ধন্যবাদ। কৃষ্ণ সকলোৱে ভালে কুশলে থাকক। কৃষ্ণ Oh.
Oh, honey.